তুমি আছামিজ নে? নাই, মই অসমীয়া। তেতি আছামিজ কাক কয়? অসমৰ মানুহক আকৌ। তেপিয়া তুমি অসমীয়া নে আছামিজ? মই আছামিজ আৰু অসমীয়া। কিন্তু তুমি কলা তুমি আছামিজ নহয়। নহয়, মই কেৱল আছামিজ নহয়, আমাক অসমীয়া বুলিও কোৱা হয়। মানে আসামত অসমীয়া থাকে আৰু অসমত আছামিজ থাকে? এই কথাও সঁচা? তেনেহলে আসাম আৰু অসম বেলেগ নে? নাই, একে অঞ্চল, নামটো বেলেগ। গোটেই কনফিউজন। মই অসমীয়া, মই আছামিজ, মোৰ কণ্ঠ, মোৰ মাটিৰ গন্ধ, পাহাৰ নদী একে দেশ। মই অসমীয়া, মই আছামিজ, একে হাবাত, একে সুৰত বাজে আমাৰ দেশ। ব্ৰহ্মপুত্ৰ কুলত জন্ম মোৰ, ভুলে তো খামত মেথা মৰম। তুমি আছামিজ নে সোধে বিদেশী মানুহে, মই হাঁহি কলো নহয় মাথো অসমীয়া মই। তুমি আছামিজ নে? মই অসমীয়া, মই আছামিজ, নদীৰ ঢৌতো হাঁহি উৰে মাৰি। মই অসমীয়া, মই আছামিজ, একেই সূৰ্যৰ তাপত দুয়ো ফুলি পৰি। আছামিজ বুলি কিন্তু মনত বাজে অসমীয়া গান। তুমি আছামিজ নে অসমীয়া? মই দুয়ে শুনা। অসম হৈছে মোৰ মাটি, মোৰ বতাহ। নামটো যিয়ে দিয়ক মনৰ প্ৰতিচ্ছবি একে। মই অসমীয়া, মই আছামিজ, মোৰ গাঁও, মোৰ কণ্ঠ, মোৰ গৌৰৱ, মোৰ পা